যিসকলে ভিডিঅ' চাই আছে তেওঁলোকক ধন্যবাদ আজিৰ এই ভিডিঅ'টোত আকৌ এটা নতুন চাকৰিৰ লগত জড়িত এডভাৰ্টাইজমেণ্ট লৈ আহিছোঁ হয় আপোনালোকে স্ক্ৰীণত দেখা পাই আছে অফিচ অফ দ্য ডিষ্ট্ৰিক্ট এণ্ড ছিজন জাৰ্জ বৰপেটাত নতুনকৈ পদ মুকলি হৈছে হয় বৰপেটা জুডিচিয়াৰীত নতুনকৈ পদ মুকলি হৈছে আৰু আপোনাৰ এই পদত এপ্লাই কৰাৰ অন্তিম তাৰিখ হৈছে অক্টোবৰৰ আঠাইছ তাৰিখ আৰু পদবোৰ কি কি হয় আমি চাব প্ৰথমতে পদ প্ৰথম পদটো হৈছে আপোনাৰ প্ৰচেছ চাৰ্ভাৰ হয় প্ৰথম প'ষ্টটো হৈছে প্ৰচেছ চাৰ্ভাৰৰ প'ষ্ট আৰু প্ৰচেছ চাৰ্ভাৰৰ প'ষ্ট আছে তিনিটা আৰু এই তিনিটা পদৰ ভিতৰত এটা ৰিজাৰ্ভ হৈছে অ' বি চিৰ বাবে আপোনাৰ দৰমহাটো ইয়াত উল্লেখ আছে দেখা পাব পাৰে আপোনাৰ এই যিটো প্ৰচেছ চাৰ্ভাৰৰ পদ হয় এই পদত এপ্লাই কৰাৰ কাৰণে আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব হয় মেট্ৰিক পাছ কৰা হ'ব লাগিব ইয়াত উল্লেখ কৰি দিছে আপুনি কি হ'ব আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব লগতে আপোনাৰ লোকেল লেংগুৱেজৰ জ্ঞান থাকিব লাগিব অৰ্থাৎ আপুনি যিহেতু অসমৰ পৰা আমি এপ্লাই কৰিম সেইকাৰণে এছামিছ লেংগুৱেজৰ ওপৰত আপোনাৰ নলেজ থাকিব লাগিব আপোনাৰ অসমৰ এছামিছ লেংগুৱেজটো জানিব লাগিব নাইবা আৰু যিবোৰ অফিচিয়েল লেংগুৱেজ তেওঁলোকে নিৰ্ধাৰিত কৰি দিছে সেইবোৰ জানিব লাগিব লগতে ইয়াত উল্লেখ কৰি দিছে যে যিসকল কেণ্ডিডেটে এইচ এছ এল চি অৰ্থাৎ আপোনালোকৰ যিসকলে হাই টুৱেলভ পাছ কৰিছে নাইবা তাতকৈ বেছি পঢ়িছে অৰ্থাৎ কোনোবাই যদি গ্ৰেজুৱেশ্যন কৰিছে নাইবা কোনোবাই যদি হায়াৰ ছেকেণ্ডেৰী পাছ কৰি থৈছে তেন্তে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব ইয়াত উল্লেখ কৰি দিয়া আছে দুই নম্বৰ পইণ্টত আৰু মনত ৰাখিব যিসকলে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে মেট্ৰিক পাছ কৰা হ'লেই হ'ল যদি আপোনালোকে মেট্ৰিক পাছ কৰিছে তেন্তে এপ্লাই কৰিব পাৰিব কিন্তু যদি হাই ছেকেণ্ডেৰী কোনোবাই পাছ কৰিছে নাইবা গ্ৰেজুৱেশ্যন কৰিছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব তাৰপিছত চাওঁ বাৰু দ্বিতীয়টো পদ তাৰপাছত পদটো হৈছে আপোনাৰ পিয়নৰ পদ অফিচ পিয়নৰ পদ হয় ট'টেল দুটা পদ আছে হয় অফিচ পিয়নৰ দুটা পদ আছে আৰু এই পদত এপ্লাই কৰিবলৈ আপুনি মিনিমাম এইট পাছ কৰাব লাগিব হয় যিসকলে পিয়ন অফিচ পিয়ন পদটোত এপ্লাই কৰিব বিচাৰিছে তেওঁলোকৰ মিনিমাম কোৱালিফিকেশ্যন ক্লাছ এইট পাছ কৰা হ'লেই হ'ল আৰু যিসকলে ইয়াত উল্লেখ কৰি দিছে যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে নাইবা গ্ৰেজুৱেশ্যন কৰিছে তেওঁলোকে এপ্লাই কৰিব নোৱাৰিব হয় আপুনি যদি এপ্লাই কৰিব বিচাৰিছে তেন্তে আপোনালোকৰ মিনিমাম ক্লাছ এইট পাছ কৰা হ'ব লাগিব আৰু মেক্সিমাম আপুনি ইলেভেনলৈকে পৰা হ'লেও এপ্লাই কৰিব পাৰিব কিন্তু যদি আপোনালোকে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে নাইবা তাতকৈ বেছি পঢ়া আছে গ্ৰেজুৱেশ্যন কৰা আছে তেন্তে এপ্লাই কৰিব নোৱাৰিব তাৰপিছত তৃতীয়টো পদ হৈছে ড্ৰাইভাৰৰ পদ আৰু মই ৰাখিব যিটো ড্ৰাইভাৰৰ পদ উল্লেখ কৰা আছে এই পদটো কণ্ট্ৰেকচুৱেল হয় হয় আপোনাৰ ড্ৰাইভাৰৰ পদটো কণ্ট্ৰেকচুৱেল হয় আৰু এটা আছে আৰু ইয়াৰ বাবে পোন্ধৰ হাজাৰ দিয়া হ'ব মাহত পোন্ধৰ হাজাৰ টকা আৰু ইয়াত এপ্লাই কৰাৰ বাবে আপোনাৰ আপুনি এইট পাছ কৰা হ'ব লাগিব হয় আপুনি ক্লাছ এইট পাছ কৰা হ'ব লাগিব আৰু আপোনাৰ লাইচেন্স থাকিব লাগিব হয় আপোনাৰ লাইচেন্স এল এম ভি ফ'ৰ হুইলাৰৰ লাইচেঞ্চ থাকিব লাগিব তাৰপিছত তাৰপিছত ইয়াত কিছুমান পইণ্ট উল্লেখ কৰি দিছে আপোনালোকে চাব পাৰে স্কুলত যিসকলে এপ্লাই কৰিব তাৰে ভিতৰত কিছুমানৰ যদি আপোনাৰ স্পেচিয়েল স্কিল আছে আপোনাৰ স্কিলছ যেতিয়া কেনেকুৱা ধৰণৰ স্কিলছ ইয়াত উল্লেখ কৰা নাই বাট যদি কিছুমান স্পেচিয়েল স্কিল আছে হয়তো বা কিছুমান কম্পিউটাৰ জানিব পাৰে নাইবা ড্ৰাইভিঙৰ যদি কাৰোবাৰ নলেজ আছে অলৰেডি তেওঁলোকৰ ক্ষেত্ৰত তেওঁলোকে প্ৰিফাৰেন্স পোৱাৰ সম্ভাৱনা আছে বুলি ইয়াতে আপোনালোকৰ উল্লেখ কৰা আছে তাৰপিছত ইয়াত বয়সৰ সময় মেলিছে আপোনালোকে যিসকল জেনেৰেল কেণ্ডিডেট হয় তেওঁলোকৰ বয়স ওঠৰৰ পৰা চল্লিছৰ ভিতৰত হ'ব লাগিব অৰ্থাৎ আপোনালোকৰ কোনোবা যদি জেনেৰেল কেণ্ডিডেট হয় তেন্তে তেওঁৰ বয়স ওঠৰতকৈ কম হ'ব নালাগিব আৰু চল্লিছতকৈ বেছি হ'ব নালাগিব অৰ্থাৎ ওঠৰ চল্লিছৰ ভিতৰত থাকিব লাগিব তাৰপিছত তেওঁলোকে এপ্লাই কৰিব ইয়াতে উল্লেখ কৰি দিছে কি কি ডকুমেণ্টছ দিব লাগিব যিসকলে এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে আপোনালোকৰ যি যি ডকুমেণ্টছ আছে আপোনালোকে এডুকেশ্যনৰ লগত জড়িত পাষ্ট চাৰ্টিফিকেট মাৰ্কশ্বিট তাৰপাছত আপোনালোকৰ এজৰ লগত জড়িত যেনেকৈ জন্মৰ চাৰ্টিফিকেট হ'ল নাইবা মেট্ৰিকৰ এডমিট কাৰ্ড তাৰপিছত কাষ্টৰ চাৰ্টিফিকেট আপুনি কি কাষ্টৰ হয় কাষ্টৰ চাৰ্টিফিকেট তাৰপাছত আপোনাৰ লাগিব চৰি আপোনাক লাগিব ভেলিড এমপ্লয়মেণ্ট এক্সেঞ্জ ৰেচন কাৰ্ড হয় আপোনালোকৰ যদি এমপ্লয়মেণ্ট কাৰ্ড নাই তেন্তে বনাই ল'ব আপোনালোকৰ এমপ্লয় কাৰ্ড দিব লাগিব আৰু লগতে তিনিখন ফটো লাগিব হয় আপোনাৰ ৰিচেণ্ট তিনিখন পাছপ'ৰ্ট চাইজ ফটোগ্ৰাফ লাগিব মাকৰ এবাৰ কৈ দিওঁ কি কি লাগিব আপোনাক লাগিব আপুনি কি কি পাছ কৰিছে আপোনালোকৰ যদি কোনোবাই যদি মেট্ৰিক পাছ কৰিছে তেন্তে মেট মেট্ৰিকৰ মাৰ্কশ্বিট এডমিট কাৰ্ড সকলোবোৰ লাগিব পাষ্ট চাৰ্টিফিকেট লাগিব কোনোবাই যদি হাই ছেকেণ্ডেৰী পাছ কৰিছে তেন্তে সকলোবোৰ দিব লাগিব হাই ছেকেণ্ডেৰীৰ পৰা আৰম্ভ কৰি মেট্ৰিক হ'লে সকলো দিব লাগিব আৰু জন্মৰ যদি কাৰোবাৰ আছে জন্ম চাৰ্টিফিকেট দিব পাৰে আৰু যদি জন্ম চাৰ্টিফিকেট নাই তেন্তে মেট্ৰিকৰ এডমিট কাৰ্ডখন দিলে হ'ব তাৰপিছত কাষ্টৰ আপুনি কি কাষ্টৰ হয় সেই কাষ্ট চাৰ্টিফিকেট লাগিব আৰু লাগিব ভেলিড এমপ্লয়মেণ্ট ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন আৰু তিনিখন পাছপৰ্ট চাইজ ফটোগ্ৰাপ লাগিব তাৰপিছত এই সকলোবোৰ ডকুমেণ্টছত আপোনালোকে নিজে চিগনেচাৰ কৰিব অৰ্থাৎ আপোনালোকে চেল্ফ এটেষ্ট কৰিব লাগিব হয় চেল্ফ এটেষ্টেড কৰিব লাগিব গোটেইবোৰ জেৰেছ কপিত আৰু সেই আটাইবোৰ কপি আপোনালোকে এখন এনভলপৰ ভিতৰত ভৰোৱাব হয় এখন এনভলপৰ ভিতৰত আপোনালোকে সেই ডকুমেণ্টছবোৰ ভৰোৱাব তাৰপাছত আপোনালোকে সেই এনভলপখনৰ ওপৰত আপোনালোকে এড্ৰেছটো লিখিব আৰু কোনটো প'ষ্টৰ বাবে আপোনালোকে এপ্লাই কৰিছে সেই প'ষ্টটোৰ নাম লিখি দিব লিখি দিব লাগিব হয় আপুনি কোনটো প'ষ্টৰ বাবে এপ্লাই কৰিছে আপুনি লিখিবলৈ উলিয়াব প'ষ্ট ফৰ দা এনেকৈ আপুনি পিয়নৰ বাবে কৰিছে কিহৰ বাবে কৰিছে লিখি দিব আৰু সেই যিখন আপোনাৰ এনভলপ এনভলপখন আপুনি অফিচলৈ গৈ জমা দিব পাৰে নাইবা আপুনি প'ষ্ট অফিচৰ গৈ প'ষ্ট অফিচ অফিচত গৈ প'ষ্টেৰে পঠোৱা পঠিয়াব পাৰে যদি আপোনালোকে অফিচত যায় তেন্তে আপোনালোকে অফিচত এটা ড্ৰপ বক্স দেখা পাব এটা বাকচ দেখা পাব য'ত উল্লেখ থাকিব তাত নাম যে এইটো প এইটো পষ্টৰ বাবে লোৱা হৈ আছে বুলি তাত লিখা থাকিব আপুনি সেই বাকচটোত ভৰাই দিব লাগিব নাইবা আপুনি প'ষ্ট অফিচত গৈ প'ষ্ট অফিচৰ জৰিয়তে সেই এড্ৰেছটোত পঠাই দিব পাৰিব এড্ৰেছটো কি আছে মই কৈ দিম বাৰু তাৰ আগতে চাওক আৰু কি উল্লেখ আছে তাৰপিছত তাত উল্লেখ আছে তাত উল্লেখ আছে এইটো কৈছোঁ বাৰু আপুনি যি প'ষ্টৰ বাবে এপ্লাই কৰিছে সেই প'ষ্টটোৰ নাম উল্লেখ কৰিব লাগিব সেইটো উল্লেখ কৰিছে ইয়াতে তাৰপিছত মনত ৰাখিব আপোনালোকে এটা ফেলিড মোবাইল নম্বৰ দিব লাগিব হয় আপোনালোকে যিটো মোবাইল নম্বৰ চলাই আছে সেই মোবাইল নম্বৰটো ইয়াত লিখিব লাগিব এইটো ইম্পৰ্টেণ্ট লাগিব নাপাৰিব তাৰপিছত দিছে এপ্লাই কৰাৰ পাছত তেওঁলোকে বৰপেটা জুডিচিয়াৰী যিটো অফিচিয়েল ৱেবছাইট ডাব্লিউ ডাব্লিউ ডট বৰপেটা ডট ডি কোৰ্টছ ডট গভ ডট ইন এই ৱেবচাইটত যায় চেক কৰি থাকিব গৈছে কাৰণ কোনসকল কেণ্ডিডেট এলিজিবল হ'ল কাৰ নাম চিলেক্ট হ'ল নহ'ল এই সকলোবোৰ বিষয়ে কেতিয়া পৰীক্ষা হ'ব ইণ্টাৰভিউ হ'ব সকলোবোৰ বিষয়ে এই ৱেবচাইটত উল্লেখ কৰিব চ' আপোনালোকে যিসকলে এপ্লাই কৰিব তেওঁলোকে চেক কৰি থাকিলে হ'ল এপ্লাই কৰাৰ পাছত আপোনালোকে ৰাইট হেণ্ড একজাম দিব লাগিব হয় আপোনালোকে ৰাইট হেণ্ড টেষ্ট দিব লাগিব তাৰপিছত ইণ্টাৰভিউ দিব লাগিব ড্ৰাইভাৰটোৰ ড্ৰাইভাৰ প'ষ্টটোৰ বাহিৰে বাকীবোৰ প'ষ্ট এপ্লাই কৰিছে তেওঁলোকে টাইটেন টেষ্ট আৰু ইণ্টাৰভিউ দিব লাগিব আৰু যিসকলে ড্ৰাইভিঙৰ বাবেও এপ্লাই কৰিছে তেওঁলোকে ড্ৰাইভিং টেষ্টটো এক্সট্ৰাকৈ দিব লাগিব চ' ইয়াতে উল্লেখ কৰা আছে তাৰপাছত চাওক অলপ কি আছে তাৰপিছত আছে আপোনালোকে ফৰ্মখন ভালকৈ ফিল আপ কৰিব লাগিব ফৰ্ম অৰ্থাৎ আপোনাৰ যিখন ষ্টেণ্ডাৰ্ড ফৰ্ম পায় সেইখন সেই ষ্টেণ্ডাৰ্ড ফৰ্মখন আপোনালোকে ভালকৈ ফিল আপ কৰিব লাগিব আপুনি ফিল আপ কৰি আপোনাৰ সকলোবোৰ ডকুমেণ্টছ প্ৰপাৰভাৱে দিব লাগিব অন্যথা কিবা যদি আপোনাৰ এপ্লিকেশ্যন ফিল আপ কৰোঁতে কিবা ৰৈ যায় নাইবা ডকুমেণ্টছ যদি কমকৈ দিয়ে তেন্তে আপোনালোকৰ নামটো চিলেক্ট নহ'ব চ' সেইটোৱে উল্লেখ কৰি দিছে তাৰপিছত উল্লেখ কৰা হৈছে আপোনাৰ লাষ্ট ডেট হয় আপোনাৰ অক্টোবৰৰ আঠাইছ তাৰিখ হৈছে লাষ্ট ডেট তাৰ আগতে আপোনালোকে এপ্লাই কৰিব লাগিব আৰু আপোনালোকৰ যদি প'ষ্ট অফিচ দি পঠাব বিচাৰিছে তেন্তে এই এড্ৰেছটো ইয়াত উল্লেখ কৰা আছে দ্য ডিষ্ট্ৰিক্ট এণ্ড ছিজন জাজ বৰপেটা নিউ জুডিচিয়েল ক'ৰ্ট কমপ্লেক্স নিয়াৰ ল' কলেজ বৰপেটা প'ষ্ট অফিচ পুলিচ ষ্টেচন বৰপেটা আৰু পিনক'ড হৈছে ছেভেন এইট ওৱান থ্ৰী জিৰ' ওৱান এই এড্ৰেছত আপোনালোকে পঠাব লাগিব ডিষ্ট্ৰিক্ট দৰং অসম চ' আজিৰ ভিডিঅ'টো এইখিনি আছিল যিসকলে চাই ভাল পালে তেওঁলোকে লাইক কৰিব আৰু ছাবস্ক্ৰাইব কৰি ল'ব এনেকুৱা ভিডিঅ' পাই থকাৰ বাবে তেনে ধন্যবাদ ভিডিঅ'টো চোৱাৰ বাবে